হে গাইজ, আসসালামু আলাইকুম, নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এইফালে এটা তেল বনালোঁ আৰু কিন্তু তেলটো বনোৱাৰ মানে যিখিনি ক্লিপ আছিলে সেইখিনি এওঁৰ ফোনত আছিলে আৰু তেওঁ মানে যোৱাকালি ভিডিঅ'টো ডিলিট কৰি দিলে। এনেকুৱাই খং কৰিছোঁ নহয়, কিন্তু কি কৰিব, মই যেতিয়া আকৌ বনাম তেতিয়াৰ পৰা আপোনালোকক ভালকৈ দেখুৱাম। কিন্তু তেলটো ইমানেই বেছি ভাল, ইয়াতে এগৰাকী খুৰী আছিলে, তেওঁ আচলতে কৈছিলে ইমানেই বেছি ভাল নহয় চুলি, কিন্তু বহুত বেছি সৰা কমি গৈছে। মানে ধৰি লওক মই লাষ্ট 1 উইকমানৰ পৰা লগাই আছোঁ আৰু এইটো ক্লিপ আচলতে অলপ দিনৰ হয়, যিহেতু মই কৈছোঁৱেই আপোনালোকে গম পাব যে মই বহুত দিন ভিডিঅ' দিয়া নাই। কিয় দিয়া নাই আপোনালোকে লাষ্টলৈ ব্লগটো চালেই গম পাব। তো এইটো মই জানুৱাৰীৰ লাষ্টৰ ফালে বনাইছিলোঁ তেলটো, আৰু এইটো ক্লিপ চাগে 29-30মানৰ কথা আৰু। লগাই পেলাই অলপমান মাছাজ কৰি পিছদিনাখন ধুই দিছোঁ। হাই গাইজ, এটা কথা আপোনালোকক কওঁ বুলি ভাবিছোঁ, এইফালে ইয়াতো দেখিছেই নহয়, এইফালে একদম বাম্প হৈ গৈছে, যিটো নোজ পিয়াৰ্চিং বাম্প বুলি কয়, মানে এনেধৰণে গুটি এটা হৈ যায়, ফুলি যায়। কিন্তু এয়া একদম কালিলৈকে বহুত অশান্তি হৈ আছিলে, কিন্তু আজি অকণমান মই ভাল পাইছোঁ। কাৰণ হ'ল মই এইফালেটো দিছে নহয় এটা চেলাইন ৱাটাৰ হয়, এইটো 20 টকা লৈছে, এনেকুৱা এটা মই আনিবলৈ দিছিলোঁ এওঁক। আৰু তেতিয়াৰ পৰা এনেধৰণে এনেকৈ ড্ৰপ কৰি কৰি পেলাই অকণ অকণকৈ লগাই থকাৰ পৰা আজি আবেলিৰ পৰা লগাইছোঁ, অকণমান ভাল হৈছে আৰু কাইলৈ মানে পূৰা ভাল হৈ যাব। যেতিয়া মই ভাল হ'ব তেতিয়া নিশ্চয় দেখুৱাম। আৰু এতিয়াও অকণমান মই লগাই লওঁ, কাৰণ মই এতিয়া অকণমান ফ্ৰী আছোঁ, কাৰণ নামাজ পঢ়িবলৈ এওঁ পঢ়ি আছে, তাৰপিছত মই পঢ়িম আৰু। হেল্ল গাই, আমাৰ বহুত দিন ভিডিঅ' দিয়া হোৱাই নাছিলে, গতিকে আচলতে মানে মই ঘপককৈ ঘৰলৈ যাবলগীয়া হ'ল। আমাৰ মায়ে গাটো অচানক বেয়া হৈ গ'ল, হস্পিটেলত ৰাখিবলগীয়া হ'ল, হঠাতে ঘৰৰ পৰা গৈ আহিলোঁগৈ, গতিকে আজি কেইদিনমান ধৰি মানে মানুহজনীৰ লগত নিয়া নহ'ল, যদিও যাব বিচাৰি আছিলে, যাবলগীয়াও গ'লে ভাল হ'লহেঁতেন, কিন্তু মই ভাবিলোঁ আৰু ধৰি লওক পইচা পাতিও কথা আছে, সবফালে মিলাই কৰি লৈ ময়ে গৈ আহিলোঁগৈ আৰু মানুহজনীক ইয়াতে থৈ গ'লোঁ। ওচৰতে দাদা এজন আছে, আগতে আপোনালোকে দেখিছে চাগে ভিডিঅ'ত, তেওঁলোকৰ ঘৰতে থৈ গ'লোঁগৈ আৰু। ময়ো আহি মানে যোৱাকালিহে পাইছোঁহি ইয়াতে, এতিয়া বাৰু ভালেই, চিটুৱেশ্যনটো ভালেই হৈ আছে, কিন্তু মাজতে অলপ বেয়া হৈ গৈছিলে, গতিকে মনো ভাল নাছিল, সবফালে মিলাই কৰি ভিডিঅ' দিব পৰা হোৱা নাছিলে আৰু। গতিকে ভাবিছোঁ আজিৰ পৰা আকৌ নতুনকৈ দুইজনে মিলি ভিডিঅ' এটা দুটাকৈ আপোনালোকৰ ওচৰত আনিম, আপোনালোকেও আগৰ দৰে মৰম দি যাব বুলিও আশা থাকিল। আৰু লগতে কি ক'ম বুলি, অৰা এইটো কি আছিলে নহয়, কিবা এটা ক'ম বুলি ভাবি আছিলোঁ, কিবা এটা কথা ক'ম বুলি ভাবি আছিলোঁ, মনলৈ আহি আছিলে পাহৰিলোঁ। গতিকে আৰু আমাৰো যাতে সব ভালেই চলি থাকে, আৰু এবাৰ ঘৰত যাওঁতে মই 2 এজন ছাবস্ক্ৰাইবাৰে লগ পাইছিলোঁ, মোৰ নহয় দেই, মোক চিনি পাইছে আৰু, মানে কৈছে অঁ আপুনি ভিডিঅ' বনায় নহয়, মই বোলো নহয় মোৰ মানুহজনীয়েহে বনায়। তাৰে এজন গুৱাহাটীতে পাইছিলোঁ, তেখেতে আহি মোক নিজে একদম গাড়ীত উঠাই, অঁ গাড়ী এখন ধৰি দিছে, মোক কেব এখন ধৰি নিজেই দাম দৰ কৰি হেৰি কৰি বহুতখিনি সহায় কৰি দিলে, ধৰি লওক ভাল লাগিল, আপোনালৈও থেংক ইউ। নামটো সুধিবলৈ নহ'ল মই মানুহজনক, নামটো তেওঁ ৱাইফে দিছে নেকি, ছোৱালী মানুহে কাম, তোমাক মেছেজ দিছিলে ন, কমেণ্টত আহিছে, অঁ তেখেতলৈ বহুত ধন্যবাদ থাকিল, যদি আজি ভিডিঅ'টো চাই গম পাব আৰু, অশেষ ধন্যবাদ তেওঁক। তেওঁ মোক নিজে গাড়ী পৰা নামোতেই মানে মোক দেখিয়ে, অ' দাদা ভালে আছে, মই বোলো মই বোলো ইয়াত মোক কোন চিনাকি ওলাই গ'ল কাব, তাৰপিছত কৈছে বোলে নহয় আপোনাৰ ভিডিঅ' চাই থাকোঁ, বাইদেউৰ ভিডিঅ' আমি মিছেই নকৰোঁ, লাইভো চাওঁ, এনেকৈ কৈছে আৰু। ভাল লাগিছে শুনি আজি এনেকুৱা হৈছে বুলি। আচ্ছা, ময়ো মানে দেখিছোঁ আৰু সকলোৱে ভাবিছে কিবা গুড নিউজ আছে নেকি, আচলতে গুড নিউজ তেনেকুৱা একো নহয়, আচলতে আমাৰ অলপ বেয়া সময়হে চলি আছিল, গতিকে মানে ভিডিঅ' আমি দিয়া নাছিলোঁ, কিন্তু আশা কৰোঁ যে গুড নিউজ এটা আহক আমাৰ জীৱনলৈও, আপোনালোকেও অলপ আশীৰ্বাদ কৰিব সকলোৱে মিলি, যাতে গুড নিউজ এটা চবকে দিব পাৰোঁ সকলোকে আমি ন, সেইটো সকলোৱে মিলি আশীৰ্বাদ কৰিব, মৰমটো যাব, চাই থাকিব ভিডিঅ'টো আগলৈ কি হয়, যিমানটো পাৰোঁ আমি চেষ্টা কৰিম আৰু। আচলতে আপোনালোকে যিমান ৱেইট কৰিছে তাতকৈ বেছি আমিও ৱেইট কৰিছোঁ, সেইটো আশাটো কৰোঁ আৰু, সেইকাৰণেও যাব নোৱাৰিলোঁ আচলতে, যদি মানে এওঁ মানে এইবোৰ পাতি সেইটোৱে আৰু, অলপমান প্ৰব্লেম চলি আছে যিহেতু সংসাৰ কৰিলৈ, এতিয়া মানে কিবা 2খন ঘৰ হোৱাৰ নিচিনা হৈছে, যাৰ কাৰণে অকণ অসুবিধাও হয়, তো সেয়াই আৰু।
মানে সিচুয়েশনবোৰ কণ্ট্ৰলত নাথাকিলে আমাৰ হাতত নাথাকে, আল্লাহৰ ওচৰত থাকে। কাৰণে দোৱা কৰিব, আশীৰ্বাদ কৰিব যাতে দিনবোৰ ভালে কুশলে যায় আৰু ময়ো যাতে আপোনালোকক গুড নিউজ দিব পাৰোঁ। সেইটোৱে বহুত ৱেইট কৰি আছে আপোনালোকৰ লগতে, গোটেই মানে পৰিয়ালৰ মানুহ চব ৱেইট কৰি আছে। আছে বহুত হিষ্ট্ৰি ক'বলৈ আছে, বহুত কম, কিন্তু এতিয়া নহয়। যিবোৰ মোৰ জীৱনত চলি চলি গৈ আছে কৈ যাম আৰু, সেইবোৰ খালি ভিডিঅ' বনাবলৈ আৰম্ভ কৰিম বুলি ভাবিছোঁ। এতিয়া কমেণ্ট বহুত আহি আছে সেইবাবে তাকে আৰু। এওঁ এটা গিফ্ট আনিছিলে কালি, সেইটো লাহেকৈ দেখাই দিওঁ। গিফ্ট এটা আনিছিলে, এইটো দেখিছেনে ভাল নোহোৱাই হৈছে। গিফ্টটো দেখুৱাম বাৰু, কিন্তু বৰ্তমান মই বনাই আছোঁ গাখীৰ চাহ। আৰু ভিডিঅ' যে বনোৱাই নাই 15-20 দিন, মই পাহৰি গৈছোঁগৈ ভিডিঅ' বনাবলৈ। সেই গাইজটো ক'বলৈয়ে পাহৰি যোৱা নিচিনা হৈছে। বহুত দিন চাগে আপোনালোকে আমাৰ ঘৰটো দেখিছে। ইয়াত আছে চাহকণ তুলি থৈ আহিছোঁ যে শুকাই যাব। আচলতে চিটুৱেশ্যন আমাৰ হাতত নাথাকে, আমাৰ পৰা আল্লাই দিয়ে, যেতিয়া কণ্ট্ৰলৰ পৰা কণ্ট্ৰলৰ বাহিৰত গুচি যায়। মই ভবাই নাছিলোঁ যে এনেকুৱা কিবা হৈ যাব, হঠাৎ একদম এইবোৰ হৈ গ'ল। পিছত এওঁ ক'লে যে ঠিক আছে, যদি কিবা অসুবিধা হয় তেতিয়া মাতি দিম, কিন্তু চিটুৱেশ্যনটো মানে কণ্ট্ৰলতে থাকিলে আৰু। এওঁ মানে মেনেজ কৰিব পাৰিলেগৈ, সেইকাৰণে ধৰি লওক নামাতিলে। আৰু মই যেতিয়ালৈকে ৰিপৰ্ট অহা নাই তেতিয়ালৈকে মানে হাঁহিও মাৰিব পৰা নাই, মানে মই তাত একে কান্দি কুটি বহুতৰ ওচৰত অৱস্থা নাইকিয়া। তো এইটো এটা ৰিং, এইটো এটা চেইন, ইয়াৰ পিছত পিছে পৰে পিন্ধিলে দেখুৱাম বাৰু। আৰু আনিলে ইমান ভাল লাগিছে, মই দেখুৱাই আছোঁ ৰ'ব বেগ কিমান। আজি তেওঁ ডিউটি প্ৰায় 1টামান বজাত যাব মানে, সেইকাৰণে অকণমান এইফালে মই মোৰ মানে তেওঁ জোতা মোজা যিটো হেৰি হয় ব্ৰাছৰ এডাল বিচাৰি পোৱা নাই, সেইকাৰণে মই চোলাত মানে পেণ্টটো দিয়ে মই মচি দিছোঁ তেওঁ চেণ্ডেলযোৰ। এইয়া আজি ডিউটি গ'ল আৰু, 7 দিনমান যোৱা নাছিলে আৰু, 7-8 দিনমান, তো আজি গ'ল। তেওঁ যোৱাৰ পিছতে এতিয়া আহিছোঁ মই কাপোৰ ধুবলৈ। এইখিনি জেগা অলপ আন্ধাৰ হয় সেইকাৰণে লাইটটো মই দি লৈছোঁ। আৰু এতিয়া মই কাপোৰ ধুম, মানে অলপমান কাপোৰ ধুবলগীয়া আছে। আজি নুধু বুলি ভাবিছিলোঁ কিন্তু নাই বোলো, নাই ধুই দিওঁ। অৱশ্যে ৰাতিপুৱাই গা ধুলোঁ, কিন্তু আকৌ এবাৰ এতিয়া মই গা ধুব লাগিব, কাৰণ কাপোৰ ধোৱাৰ পিছত মেচিনতে ধুওঁ, তথাপিতো মানে ঘৰ চৰ মুচি দিম ন, সেইকাৰণে মানে ভাল নালাগে। ঘৰ মুচি দিম আৰু ঘৰটো নুমুচিলে মানে অলপমান খিচখিচিয়া হৈ থাকে, আৰু বেয়া পায়, সেইকাৰণে মানে মুচি দিম আৰু। অৱশ্যে ভয় জভাৰ কৰি আছোবিলাকে দেখিছে, ওচৰতে বিল্ডিংটো ভাঙি আছে যে এতিয়ালৈকে মানে ভালেই হোৱা নাই, বনাই আছে, সেইকাৰণে বহুত বেছি আৱাজ হৈ আছে। আৰু মই ডিটাৰজেণ্ট সেয়া পাউডাৰেই লওঁ আৰু, যিটো চাৰ্ফ এক্সেল বা এনেধৰণৰ টাইড এনেকুৱা আৰু। হয়তো বহুতে লিকুইড লয় কিন্তু মই এনেকৈয়ে লওঁ আৰু। আৰু কোনো মই একো অসুবিধা পোৱা নাই, যদি আপোনালোকে কয় জনাব আৰু, তেতিয়াহ'লে চেঞ্জ কৰি দিম, লিকুইড ডিটাৰজেণ্ট লৈ ল'ম। আৰু এতিয়া মই গোটেইখিনি কাপোৰ মই চিধা চিধিকৈ দি দিছোঁ, আৰু তাৰপিছতে দি পেলাই মোৰ ঘৰ মুচিবলগীয়া আছে। ঘৰ মুচিম, বা মই কিমান দিন চাই ভিডিঅ' দিয়া নাই ন, আপোনালোকে চাগে ভাবিছে কিবা হ'ল, একদম বহুতে যে গুড নিউজ কৰিছে, কিন্তু আচলতে নহয়। প্লিজ মোৰ কাৰণে প্ৰে কৰিব যাতে আমি জীৱনত সেইখিনি সুখ পাওঁ আৰু, যিখিনি সুখ আচলতে নহ'লে নহয়। ঠিক আছে, মই আচলতে মানে এই বিছনা থকা হেৰিখন মই মানে মজিয়াখন মই মানে এনেকৈ বহি পেলাই মুচি দিওঁ। মোৰ এটা চোলা আছিল যে এইটো ফালি পেলালোঁ, ফালি পেলাই এতিয়া মই ঘৰ মোচা হিচাপে ব্যৱহাৰ কৰোঁ। আৰু এতিয়া মই বহি পেলাই ঘৰ মানে বিছনাখনে আৰু নামাজ পঢ়া ৰুমটোৱে, এই দুটা ৰুম মানে বিছনা থকা ৰুমটো এনেধৰণে মই মুচি দিম। আৰু লগতে এনেই মই মপডালেই মাৰি দিওঁ, কিন্তু আজি মই নাই মৰা, ভিতৰত তলত বিছনা থাকিলে এনেধৰণে মই মপ মাৰিলে বেয়া পাওঁ, এনেধৰণে এনেকৈ মুচি পেলাই। আৰু চাফাও হয়, আৰু ৰেগুলাৰ নুমুচিলে মানে কি হয়, এদিনহে মাত্ৰ গেপ দিব পাৰোঁ, এদিন এৰি এদিন মুচিবই লাগে। যেতিয়া এওঁ মুচি আছিলে তেতিয়া তেওঁ ৰেগুলাৰ ডিউটিৰপৰা আহি মুচে, কিন্তু এতিয়া ৰাতিপুৱা যায়হে ডিউটিলৈ, আকৌ আবেলি আহে, ঘৰটো মুচোঁতে মুচোঁতে মানে সময়টো গুচি যায় যে, সেইকাৰণে মই মুচি দিওঁ। আৰু এতিয়া এইফালে নামাজ পঢ়া ৰুমটো মই মুচি আছোঁ। তাৰপিছতে মই কি কৰিম জানেনে, গা ধুম। গা ধুই পেলাই এইফালে মই নামাজ পঢ়ি আছোঁ, মানে একদম আছৰ নামাজৰ সময় হৈ গ'লগৈ, মানে আবেলি নামাজৰ সময়। তো কামখিনি কৰি মেলি একদম ফ্ৰেছ হওঁতে টাইম লাগিলে। বাৰু ঠিক আছে, আজি ব্লগটো মই এনেকৈ শেষ কৰিলোঁ, কেনে পালে বাৰু তলত কমেণ্ট কৰিব। আজি লাহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, ইমান ধুনীয়াকৈ আপোনালোকে কমেণ্ট কৰি আছিলে তাৰ কাৰণে বহুত বেছি ধন্যবাদ। মই সুস্থ আছোঁ আৰু এতিয়া বৰ্তমান চিটুৱেশ্যনো বহুত বেছি ভাল, তে আপোনালোকে আশীৰ্বাদ কৰিব যাতে এনেকৈ সদায় থাকিব পাৰোঁ। বাই বাই গাইছ।